হেল্ল' ফ্ৰেণ্ড, আজি মই আপোনালোকক আমাৰ ঘৰৰ ওচৰৰ বাগান এখনৰ ধুনীয়া হেৰি এখন দেখাম। গাৰ্ডেন চব বাগানৰ হয় গাৰ্ডেন। মাজতে এইটো ধুনীয়া গছ ৰুইছে, এনেই কিবা কিবি মানে বনাই ইউটিউবত দি থাকোঁ আৰু। কিন্তু কিবা মই টাইম পাছৰ কাৰণে এইবোৰ ভিডিঅ' আপলোড কৰি আছোঁ এতিয়া। এইবাৰ বৰ ধুনীয়া ফুল এইটো ফুলটোত স্পট লগোৱা আছে, এপাহত ব্লেক কালাৰৰ ফুল আছে। একেই গছ কিন্তু এজোপাত হোৱাইট কালাৰৰ, এজোপাত ৰঙা ৰঙৰ ফুল ফুলিছে। আপোনাক বাউণ্ডেৰীটো দেখাইছোঁ বাৰু। Okay, bye.